কেতিয়াবা কি হয় ধৰি লওক আমি ধৰি লওক শুই আছো যদি কাষৰ এজন মানুহ আপোনাৰ কাষত যদি শুই থাকে মানুহজনে আপুনি নাকেৰে আপোনাৰ শব্দ কৰি থাকে আপোনাৰ ইমান শব্দ কৰে যে কি নিজৰ টোপনি আহে কিন্তু আমাৰ বেলেগ মানুহ আপোনাৰ কাষত যি থাকে আপোনাৰ কাষত মানুহবিলাকক একেবাৰে আপোনাৰ শুবলৈ নিদিয়ে মানে এনেকুৱা লাগি যায় যে যাই কিজানি মাৰিহে দিম আপোনাৰ তেনেকুৱা আমাৰ লাগি যায় ৰাতি আপোনাৰ যেতিয়া একেবাৰে নাকেৰে শব্দ কৰি থাকিব আপোনাৰ নিজে আৰামত শুই থাকে কাষৰ মানুহবিলাকক আপোনাৰ শুব নিদিয়ে আপোনাৰ এইবিলাক আপোনাৰ যে নাকেৰে শব্দ বজোৱা যায় হয় আপোনালোকে লক্ষ্য কৰি চাব বেছিভাগ আপোনাৰ শকত মানুহৰ ক্ষেত্ৰতে আপোনাৰ শকত মানুহে আপোনাৰ যেতিয়া ৰাতি হৈ আপোনাৰ কি এই বেছিকৈ নাকেৰে আপোনাৰ শব্দ কৰে আৰু আপোনালোকে এটা বস্তু লক্ষ্য কৰিব এই যেতিয়া আপোনাৰ এই শুব ন মানুহজনে চিধাকৈ যদি আপোনাৰ চিধা পজিশ্যনত যদি হয় আপোনাৰ তেতিয়াহে মানুহজনে কিন্তু আপোনাৰ কি নাকেৰে শব্দ কৰে যদি বেকাকৈ হয় তেতিয়া কিন্তু শব্দ নকৰে আপোনাৰ তো ঘৰত আপোনাৰ কি বহুতৰে আপোনাৰ ঘৰত কোনোবা নহয় কোনোবা এজন এনেকুৱা মানুহ থাকে যি আপোনাৰ কি ৰাতি আপোনাৰ কি নাকেৰে একদম শব্দ কৰি থাকে আৰু বেলেগ মানুহকো আপোনাৰ শুব নিদিয়ে নিজে কিন্তু আৰামত শুই থাকে তো আজি এই আমি কি শুলে আমাৰ যে নাকেৰে যে আমাৰ শব্দ হয় এই বিষয়ে আজি ভিডিঅ'টোত আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো চাওক ফাৰ্ষ্ট কাৰণটো মই কৈ দিছোঁ আপোনাৰ কিয় হয় আপোনাৰ মেইন কাৰণ হৈছে আমাৰ কি বেছিকৈ শকত মানুহৰ ক্ষেত্ৰত হয় আপোনাৰ এই নাকেৰেও আপোনাৰ শব্দ হয় যেতিয়া আমি চিধাকৈ শুওঁ আমি চিধাকৈ শুলে কি হয় আমাৰ মুখৰ ভিতৰত আপোনাৰ পেলেট বুলি কয় আপোনাৰ মুখৰ ভিতৰত যি আপোনাৰ কি মাংস পাই থাকে আপোনাৰ কি মাচুল থাকে আপোনাৰ মাচুলখিনি মানে ৰিলেক্স হৈ যায় আপোনাৰ ৰিলেক্স হৈ যায় আপোনাৰ ৰিলেক্স হ'লে আমাৰ কি এই যিটো আপোনাৰ নলী থাকে যে এয়াৰ পাছেজ বুলি কয় এয়াৰ পাছেজ কৰি মানে কি আমাৰ যি বায়ু আমি অক্সিজেন লওঁ আমি ধৰি লওক কি অক্সিজেন লওঁ মানে বায়ু আমি কি শ্বাস প্ৰশ্বাসত কি অক্সিজেন লওঁ আৰু কাৰ্বন ডাই অক্সাইড এৰি দিওঁ আমাৰ উশাহত আমি অক্সিজেন ল'লে নিশাহত কাৰ্বন ডাই অক্সাইড এৰি দিওঁ তো বায়ু আমাৰ যিটো বায়ু আমি লওঁ বায়ুটো আপোনাৰ কি একদম নলী থাকিব আপোনাৰ মুখেৰে আপোনাৰ পাছ হ'ব লাগিব এই বায়ুটো আপোনাৰ যি নলীডালেৰে যায় আপোনাৰ সেই নলীডাল আপোনাৰ কি সৰু হয় আপোনাৰ সৰু হ'লে আমাৰ কি হ'ব এই সৰু নলীডালেৰে যেতিয়া আপোনাৰ বেছিকৈ আপোনাৰ বায়ু যাই থাকিব আপোনাৰ বেছিকৈ বায়ু গৈ থাকিলে আপোনাৰ কি ভাইব্ৰেশ্যন কৰিব আপোনাৰ শব্দ হ'ব আপোনাৰ এইটো হৈছে আমাৰ কি মেইন কাৰণ আপোনাৰ আমাৰ যে কি ৰাতি আমাৰ যে শুলে যে আমাৰ কি নাকেৰে যে নাক বজাই থাকে আপোনাৰ কি শব্দ হয় আপোনাৰ এইটো আপোনাৰ কি কয় মাচুল অফ দা আপোনাৰ কি মাউথ ভাইব্ৰেশ্যন আপোনাৰ এইটোৰ কাৰণে আমাৰ হয় মাচুল অফ দা মাউথ ভাইব্ৰেশ্যন মানে মই ক'লো এই নলীডালৰ আপোনাৰ যিটো থাকে মুখৰ আমাৰ ভিতৰত মাচুলডাল ৰিলেক্স হ'লে আপোনাৰ নলীডাল যে আপোনাৰ সৰু হৈ যায় নলীডালে যেতিয়া আপোনাৰ বেছিকৈ বায়ু যাব আপোনাৰ কি হ'ব আপোনাৰ কি ভাইব্ৰেশ্যন হ'ব আপোনাৰ ভাইব্ৰেশ্যন আমাৰ কি তেনেকুৱা আমাৰ কি শব্দ কৰে আপোনাৰ মষ্টলি আমাৰ বেছিকৈ আমাৰ কি শকত মানুহৰ ক্ষেত্ৰত আপোনাৰ হোৱা দেখা যায় আপোনাৰ আৰু কি হয় চিধাকৈ আমি যেতিয়া শুওঁ এই চিধাকৈ শুলে আপোনাৰ কি এই সমস্যাটো আপোনাৰ বেছিকৈ হয় যদি মানুহজনে বেকাকৈ শুৱে আপোনাৰ চাইড পজিশ্যনত হয় তেতিয়া কিন্তু আপোনাৰ কি এই প্ৰব্লেমটো আপোনাৰ নহয় আপোনাৰ তো এতিয়া আমাৰ কি কেনেকুৱা মানুহৰ ক্ষেত্ৰত হ'ব পাৰে আৰু কাৰণ কি হ'ব পাৰে তো ফাৰ্ষ্ট কাৰণটো মই ক'লোৱে অলৰেডি আপোনাৰ কি মতা মানুহৰ ক্ষেত্ৰত আপোনাৰ কি শকত মানুহৰ ক্ষেত্ৰত হয় আপোনাৰ এই সমস্যাটো আপোনাৰ শকত মানুহৰ ক্ষেত্ৰত বেছিভাগৰ হয় আপোনাৰ তাৰপিছত আপোনাৰ হ'ব পাৰে যিবিলাক মানুহ আপোনাৰ নেচেল কণ্ডিশ্যনৰ প্ৰব্লেম থাকে আপোনাৰ ধৰি লওক আৰু এটা হ'ব পাৰে কি আমাৰ যে নাকৰ যে এখন যে ৱাল হান যে আছে ভিতৰত আপোনাৰ এইখনো যদি আপোনাৰ বেকা যদি আপোনাৰ হয় আপোনাৰ এই বেকা হ'লে আপোনাৰ কি এই শব্দটো আপোনাৰ কি শুলে নাকেৰে নাক বজোৱা শব্দটো আপোনাৰ কি হ'ব পাৰে আপোনাৰ তাৰপিছত কাৰণটো হ'ব পাৰে আপোনালোকে এটা লক্ষ্য কৰিব যিবিলাক মানুহ আপোনাৰ মদ খায় আপোনাৰ মদ বেছিকৈ খায় আপোনাৰ এই মদ খাই আপোনাৰ যেতিয়া শুৱে আপোনাৰ এই শুলেও আপোনাৰ কি এই নাকেৰে আপোনাৰ শব্দ কৰে আপোনাৰ তো আপোনাৰ কি মদ এলকহল সেৱন কৰিলেও আপোনাৰ কি এই নাকেৰে শব্দ আপোনাৰ কৰা আপোনাৰ দেখা যায় বেছিভাগ মানুহৰ ক্ষেত্ৰত আপোনাৰ আৰু আপোনাৰ এটা কাৰণ হ'ব পাৰে আপোনাৰ কি যেতিয়া মানুহজন আপোনাৰ টোপনি কম হয় আপোনাৰ টোপনি কম হ'লেও আপোনাৰ কি হয় এই নাকেৰে শব্দ কৰাটো আমাৰ বেছিকৈ দেখা যায় আপোনাৰ তাৰপিছত আপোনাৰ কি চিধাকৈ যদি শুৱে মানুহজনে এই চিধাকৈ শুলেও আমাৰ কি এই নাকেৰে আপোনাৰ শব্দ হয় চাওক নাকেৰে আমাৰ বেছি কেতিয়া শব্দ হয় মই আৰু অকণমান সুধিছোঁ যেতিয়া মানুহজনে আপোনাৰ কি বেছি একদম গভীৰ টোপনিত যায় আপোনালোকে চাব মানুহজনক লক্ষ্য কৰিব মানুহজনে আপোনাৰ যদি একেবাৰে লাইট চিল আপোনাৰ ভালকৈ টোপনি চিলমিলা টোপনি বা সাধাৰণ টোপনি আহি থাকে তেতিয়া মানুহজনে আপোনাৰ নাকেৰে শব্দ নকৰে আপোনাৰ যেতিয়া মানুহজনে একেবাৰে ডিপ শ্লিপত যাব একেবাৰে গভীৰ টোপনিত যাব আপোনাৰ সেই গভীৰ টোপনিত গ'লেহে মানুহজনে কিন্তু আপোনাৰ নাকেৰে শব্দ কৰে তো তাৰপিছত আপোনাৰ কি ইয়াৰ কাৰণে কিবা সমস্যা হ'ব পাৰে যদি এনেকৈ আপোনাৰ হৈ থাকে কি আপোনাৰ ভালকৈ টোপনি নহ'ব পাৰে আপোনাৰ তো টোপনি নহ'লে আপোনাৰ কেতিয়াবা ধৰি লওক হাই ব্লাড প্ৰেছাৰৰ সমস্যা হ'ব পাৰে তাৰপৰা আকৌ হাই ব্লাড প্ৰেছাৰ হ'লে আপোনাৰ কি হাৰ্টৰ সমস্যা হ'ব পাৰে তো তেনেকুৱা মেইন আপোনাৰ কি তেনেকুৱা প্ৰব্লেম নাই আপোনাৰ কিন্তু মানুহজন আপোনাৰ কি যদি বেছিকৈ এনেকুৱা আপোনাৰ হৈ থাকে সদায় তেতিয়া আপোনাৰ কিছুমান আপোনাৰ সমস্যা দেখা দিব পাৰে আপোনাৰ তাৰপিছত আপোনালোকে কৰিব কি ইয়াৰ কাৰণে কি কৰিব পাৰে যদি চব শকত মানুহ আপোনাৰ মানুহজন যদি শকত হয় আপোনাৰ শকত মানুহ যদি তেনেকৈ নাক বজা শব্দ হৈ থাকে আপোনাৰ তেতিয়া মানুহজনে কি কৰিব লাগিব ৱেইট কমাব লাগিব আপোনাৰ যিমান পাৰে আপোনালোকে ৱেইট কমাব চেষ্টা কৰিব লাগিব তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব
তেল তেল দিয়া বস্তু বেছিকৈ মছলা দিয়া বস্তু এইবিলাক বস্তু কমকৈ খাব লাগিব যিমান পাৰে আৰু ৱেইট লছৰ কাৰণে আপোনালোকে এক্সাৰচাইজ কৰিব লাগিব যদি আপোনালোকে ৱেইট লছ যদি কৰি দিব পাৰে তেতিয়া এই নাকেৰে আপোনাৰ যি শুলে আপোনাৰ শব্দ কৰি থাকে আপোনাৰ এই সমস্যাটো আপোনাৰ সলভ হৈ যায় আপোনাৰ কমি যায় আপোনাৰ শকত মানুহৰ ক্ষেত্ৰত আপোনাৰ ধৰি লওক কিছুমানে যদি আপোনাৰ নেচেল কণ্ডিশ্যনৰ প্ৰব্লেম আছে তেতিয়াহ'লে আপোনাৰ নেচেল ড্ৰপ ব্যৱহাৰ কৰিব পাৰে আপোনাৰ তো তাৰপিছত আপোনাৰ কি ছাইড পজিশ্যন আপোনালোকে ধৰি লওক চিধাকৈ শুলে যদি আপোনালোকৰ এই সমস্যাটো হয় আপোনাৰ নাকেৰে আপোনাৰ কি নাক বজাই থাকে চিধাকৈ যদি শুলে তেতিয়াহ'লে আপোনালোকে কি কৰিব ছাইড পজিশ্যনত হওক আপোনাৰ বেলেগ ছাইড পজিশ্যনত আপোনালোকৰ শুলে এই নাক বজা শব্দটো আপোনাৰ বহু পৰিমাণে আপোনাৰ কমি যায় আপোনাৰ তাৰপিছত আপোনাৰ কি যদি এলকহল যদি আপোনালোকে সেৱন কৰি যদি আপোনালোকে শুৱে আপোনাৰ তো কি কৰিব আপোনালোকে খোৱাৰ আগত অন্তত আপোনালোকে 3-4 ঘণ্টা আগত আপোনালোকে এলকহল সেৱন নকৰিব আৰু এটা কাম কৰিব আপোনালোকে খোৱাৰ টাইমটো আপোনালোকে ফিক্স কৰিব এটা টাইমত শুব এটা টাইমত উঠিব আৰু কমেও আপোনালোকে 7 পৰা 8 ঘণ্টা সময় আপোনালোকে যি শুবলৈ চেষ্টা কৰিব আপোনাৰ তো এইখিনি হৈছে আপোনাৰ মেইন কাৰণ আৰু মই ক'লোঁ এইখিনিয়ে আপোনাৰ কি যদি কৰে ভালকৈ তেতিয়া আপোনাৰ হ'লে এই সমস্যাটো আপোনাৰ কমি যায় যদি মানুহজনে আপোনাৰ কি চিধাকৈ যদি শুৱতে আপোনাৰ যদি শব্দ কৰি থাকে আপোনাৰ মেইনলি আপোনাৰ চিধাকৈ শুলে আপোনাৰ শব্দ কৰি নাকেৰে তো আপোনালোকে কি কৰিব বেকাকৈ শুব আপোনাৰ ছাইড পজিশ্যনত শুব তেতিয়া বহুত আপোনাৰ কি চল্ভ হৈ যায় আৰু শকত মানুহ হৈ যদি আপোনালোকে ৱেইটটো কমাবলৈ আপোনালোকে চেষ্টা কৰিব তো মই এইখিনি যিখিনি ক'লোঁ আপোনালোকে এইখিনি কৰিলে আপোনালোকৰ এই সমস্যাটো বহু পৰিমাণে আপোনালোকৰ কি কমি যাব আপোনাৰ তো ফ্ৰেণ্ডসকল ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ফ্ৰেণ্ডসকল ধন্যবাদ